আপোনালোকৰ মাজত আমাৰ মাজত উল্লেখ কৰিছে। বেবেবে কৰিশ্মা নাথক আজিকালি দৰ্শকে খুব সুন্দৰভাৱে আদৰি লয়। আচলতে নমিতা কলিতাই যদিও মোৰ লগৰ, তেওঁ বহুত সৰুৰ পৰা নাম পৰিৱেশন কৰিছে। মই যেতিয়া ফ্ৰক পিন্ধি শিল খেলি থাকোঁ তেতিয়াৰ পৰাই তেওঁ নাম গাইছে। মই কিন্তু ক্লাছ নাইনৰ পৰা নাম গাইছোঁ। আমি বহুত কষ্ট কৰিও আজিকালি সফল হ'ব পৰা নাই, দুখ লাগে আমাৰ। কিয় জানে, এই যে হাতত মোবাইলবিলাক আছে, ছ'চিয়েল মিডিয়াই আমাক বহুত তললৈ নমাই পেলাইছে। কি ক'ম, উদ্ভুত ডাঙৰীয়া কৈছে তেওঁ শুদ্ধভাৱে নাম প্ৰদৰ্শন কৰিছে, নামৰ নিৰ্দিষ্ট শৈলী, সুৰ ভাৱ ভংগীমা নাই, কিন্তু গুৰুজনাই আমাক কোৱা নাই নাগাৰানামক বিকৃত কৰিবলৈ। আপোনালোকে জানে দিনক দিনে দৰ্শকৰ লগত খাপ খুৱাই আধুনিক হ'ব লাগে, কিন্তু গুৰুজনাই আমাক অত্যাধুনিক হ'বলৈ কেতিয়াও কোৱা নাই। আপোনালোকে জানে নাগাৰানাম দৰং জিলাতে উৎপত্তি, আমি শুনিছোঁ শুনিছোঁহে, আমিতো নাগাৰানামৰ তত্ত্ব নাজানো। কিন্তু ঘটনা হ'ল, নাগাৰানামৰ মূল সুঁতি ধৰি আছে আজিও কামৰূপ জিলা আৰু নলবাৰী জিলাই। দৰঙত আপোনালোকে যদি নাগাৰানাম বিচাৰি যাবলৈ যায়, ঘৰে ঘৰে নাগাৰানাম পাৰ্টি একোটা হৈছে, মানে ব্যৱসায়, গম পাইছে? আৰু সেইবিলাকক স্থান দিছোঁ কোনে জানে, আমি কামৰূপ জিলাই আৰু নলবাৰী জিলাই। যদি নলবাৰী জিলাত অনুষ্ঠান নহয়, নাগাৰানামৰ শিল্পীসকলে পেটৰ ভোকত মৰি যাব এদিন, কাৰণ নলবাৰী জিলাত অসমৰ সবাতোকৈ অনুষ্ঠান বেছি হয় নলবাৰী জিলাত আৰু কামৰূপ জিলাত। দৰং জিলাই আমাক কেইখন নাম মাতি তেখেতসকলে নাম গায়, আপোনালোকে কওকচোন কেইখন নাম আমি গাওঁ দৰং জিলাত, আপোনালোকে কিয় প্ৰাধান্য দি আছে? দৰং জিলাৰ পাঠকে আজি যদি কীৰ্তন নাম গাবলৈ দিয়ে, তেওঁ কিন্তু কীৰ্তন নাম গাব নোৱাৰে। মই শুনি আছোঁ ইয়াতে বহুতকেইটা দৰঙৰ পাঠকৰ নামো উল্লেখ হৈ আছে, দৰ্শকে কৰি আছে, কিন্তু ক'বলৈ বহুত মন যায়, এইটো আপোনালোকৰ দুখ নহয়, পৰিস্থিতিয়ে কৰি নিছে। দৰং জিলাত আছেই দুটামান পাঠক, নাম মই নকওঁ, তেওঁলোকে মাইক্ৰফোনটো হাতত লৈ গায়কৰ নিচিনা নাগাৰানাম প্ৰদৰ্শন কৰে। আপোনালোকে কিয় আগ্ৰহী লয়, কিয় লয় আপোনালোকে? থিয় নাম সম্পূৰ্ণ বেলেগ বস্তু, নাগাৰানাম সম্পূৰ্ণ বেলেগ বস্তু, আৰু টোকাৰী গীত সম্পূৰ্ণ বেলেগ বস্তু। আপোনালোকে বেলেগকৈ মাতক, টোকাৰী গীত গাবলৈ মাতক, নাগাৰানাম গাবলৈ বেলেগকৈ মাতক, কিয় প্ৰাধান্য দি আছে? ইয়াতেওতো গুৰুজনাৰ সৃষ্টি হৈছে, ইয়াতেতো আপোনালোকে ইমান ধুনীয়া অনুষ্ঠান এটা আগবঢ়াই নিছে, লাখ কোটি টকা আপোনালোকে খৰচ কৰি আপোনালোকে মন্দিৰ বনাইছে, নামঘৰ বনাইছে, কিয় বিকৃত হ'বলৈ দিছে? সজাগ হওক ৰাইজ, সজাগ হওক, আৰু মূল খুঁটি ধৰি ৰাখিব লাগিব সদায় কামৰূপ জিলা আৰু নলবাৰী জিলাই। গতিকে আমি লাংবাই কিমান দূৰ সফল হ'ব পাৰিছোঁ নাজানো, কিন্তু এনেকৈ কষ্ট কৰি যাম, বিকৃত কৰি কেতিয়াও নকৰোঁ বুলি মই প্ৰতিশ্ৰুতি দিছোঁ। আৰু আমাৰ গুৰুজনাই আমাৰ লগত আছে, মোৰ গুৰু, মোৰ আদি গুৰু, মোৰ দেউতা হাতত ধৰি মোক নামি গাইছে, আৰু মোৰ গুৰু হিচাপে মই তেখেতক গুৰু বুজিছোঁ, যিজন মহান ব্যক্তি আমাৰ আটাইৰে শ্ৰদ্ধাৰ নাগাৰানামৰ শিল্পী, বয়োজ্যেষ্ঠ শিল্পী আৰু এতিয়া চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত শিল্পী, আমাৰ আটাইৰে শ্ৰদ্ধাৰ মাননীয় শ্ৰীযুত অশ্ৰুত ডেকাদেৱ, শ্ৰদ্ধাৰ নামভৰ ৰাইজ। বহুতখিনি কথা ক'লোঁ, কিয় ক'লোঁ জানে, আৱেগত ক'লোঁ, আৰু যদি মোৰ কথাখিনি কিবা ভুল ক্ৰুটি হৈছে, ইয়াৰ বাবে ৰাইজৰ ওচৰত আমি ক্ষমা ভিক্ষা মাগিছোঁ। ধন্যবাদ কৃষ্ণ।